চহৰত কোন এফালে যাইছো ৰ'বক ছাৰ ছাৰ ময়ে দিয়ক পিংকু বহা থেংক ইউ ছাৰ থেংক ইউ কিহৰ বাবে থেংকি দিলা নাই ছাৰ আপুনি যে মোক বহিব দিলে ছাৰ কিছুমান মানুহে বহিব দূৰত কথা সোমাব নালাগে ছাৰ ঘৰত থেংক ইউ ছাৰ থেংক ইউ বাৰু তুমি কিয় আহিলানো বাৰু কোৱাচোন আপুনি যে গাঁৱৰ গামবুঢ়া ছাৰ সেইকাৰণে আপোনাক মই মাতিব আহিলোঁ ছাৰ তাৰমানে আমাৰ গাঁৱত এখন ফাংচন পাতিম ছাৰ তাতে আপুনি জুবিন দা আহিব জুবিন দাক অলপ সম্বৰ্ধনা জনাবলৈ আপোনাক মাতিলোঁ ছাৰ থাকিবনে নিশ্চয় থাকিম জুবিন দাকটো চবেই ভাল পায় ন অসমবাসীয়ে গোটেই ভাল পায় ময়ো ভাল পাওঁ ছাৰ আহিলোঁ আপুনি যাব হা মাৰ্চৰ 28 তাৰিখ মানে পাতিম ছাৰ আপুনি একবাৰ খবৰ ল'ব ছাৰ যাম দিয়া ৰাইজসকলে মোৰ মঞ্চত জুবিন গাৰ্গ আহি পাবহি 1 ঘণ্টা পিছত আপোনালোকে অলপ শান্তিত থাকক কি হ'ল পিংকু জুবিন গাৰ্গ আহি পাবহি অলপমান পিছত ছাৰ আপুনি কৈ দিয়ক ইহঁতক 10 মিনিটমান পিছত জুবিন গাৰ্গ আহি থাকিব বুলি ৰাইজসকল জুবিন গাৰ্গ আহিবৰ কাৰণে 5 মিনিট বাকী 5 মিনিট জুবিন গাৰ্গ আহি পাব ৰাইজসকল জুবিন গাৰ্গ আহি পালেহি অলপমান পিছত এতিয়া গান গাব অলপমান ষ্টেজত উঠিব দিলোঁ জুবিন গাৰ্গ আপুনি ষ্টেজত উঠিল মোৰ কোনো জাতি নাই মোৰ কোনো জন্ম নাই মই মুক্ত তুমি জানো সঁচানে আমাৰ মঞ্চত আহি পালেহি দীপলিনা ডেকাও জুবিন গাৰ্গৰ লগত এটি গান মাৰিব খুজিছে তো অলপ গুণগুণাই দিব গাইছ শুনি থাকিব ৰাইজসকল মই জুবিন দাৰ লগত গান গাম এই মঞ্চৰ পৰা আঁতৰি যাব আমাৰ দীপলিনা ডেকা মুখে ভালে নাপাওঁ বুলি ডাঠি মাৰি